নমস্কার মাধুরিমা অনুষ্ঠানটিলে মই রেখায় আপোনালোকক স্বাগতম জনাইছো প্রিয় দর্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে জ্যোতিষী ডক্টৰ অমিয় কুমার ভট্টাচার্য আৰু তেওঁৰ পৰা আপোনালোকে যদি আপোনালোকৰ ভৱিষ্যত সম্পৰ্কে বা জ্যোতিষ শাস্ত্ৰ সম্পৰ্কে কিবা কথা জানিবলৈ বিচাৰিছে তেনেহলে দেই নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰ কেইটা আপোনাৰ টিভি স্ক্ৰিনত ফ্লেশ হৈ আছে এতিয়া হওক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাও অনুষ্ঠানটিলে আপোনাক স্বাগতম জানাইছো নমস্কাৰ হয় আৰু আজি জ্যোতিষ শাস্ত্ৰ সম্পৰ্কে আমি বহুতো কথা পাতিম নিশ্চয়কৈ আমাৰ কলাৰ সকলেও ফোন কৰিব আৰু তেওঁলোকেও তেওঁলোকৰ সমস্যাৰ সমাধান আপোনাৰ পৰা ল'ব পাৰিব বিশেষকৈ আজি আমি গ্ৰহৰ দশা বা গ্ৰহৰ অৱস্থান সম্পৰ্কে জানিবলৈ বিচাৰিম আপোনাৰ পৰা গতিকে ব্যক্তি এজনৰ জীৱনত বা এষ্ট্ৰলজি যদি জ্যোতিষ শাস্ত্ৰ আমি যদি চাবলৈ যাওঁ তেনেহ'লে জ্যোতিষীসকলে বিভিন্ন সময়ত কোৱা দেখা যায় যে গ্ৰহৰ দশা বা অৱস্থানৰ বিষয়ে কয় গ্ৰহৰ দশা বা অৱস্থান বুলি ক'লে আমি কি বুজিম আচলতে প্ৰশ্নটো হৈছে এইটো যে গ্ৰহৰ দশা বা অৱস্থান যে আমাৰ জন্মকুণ্ডলীত গ্ৰহবিলাকে জন্মকালীন সময়ত নিৰ্দিষ্ট কিছুমান জেগাত আমাৰ অৱস্থান কৰে যেনেকৈ আমাৰ বাৰটা ৰাশি থাকে বাৰটা ৰাশিত 30 ডিগ্ৰীকৈ 360 ডিগ্ৰী থাকে এই 360 ডিগ্ৰীৰ ভিতৰত গ্ৰহবিলাকে অৱস্থান কৰে আৰু সেই অৱস্থান কৰাৰ মাজত আমাৰ এটা লোৱা হয় যে সেইখিনি সময়ত জন্মৰ সময়ত সূৰ্যটো কিমান ডিগ্ৰীত আছিলে সেই ডিগ্ৰী অনুপাতে কোনটো ৰাশিত পৰেগৈ আমি সেইটো কওঁ এচেণ্ডেণ্ট বা লগ্ন আৰু আমাৰ ৰাশিগত হিচাপে যিটো বিচাৰ কৰা হয় তাতকৈ লগ্নগত হিচাপে বিচাৰ কৰিলে আমি বেছি ফলৱতী হওঁ যিহেতুকে আমি সৌৰজগতত বসবাস কৰোঁ কিন্তু আমাৰ এনেকুৱা কিছুমান মই নিজৰ অভিজ্ঞতাৰ ফালৰ পৰা দেখা পাইছোঁ যে উদাহৰণস্বৰূপে আপোনাক যদি ক'ব লাগে যে আমাৰ জ্যোতিষ শাস্ত্ৰত উল্লেখ আছে একাদশত বৃহস্পতি থাকিলে জয় জয় মই মই হয় কিন্তু বহুত ক্ষেত্ৰত দেখা পাইছোঁ যে শুক্ৰেশ্বৰত ফুটপাথত ভিক্ষাৰী হৈ আছে একাদশত বৃহস্পতি লৈ পেলাই থকা মানুহ এতিয়া প্ৰশ্ন আহিল যে একাদশত বৃহস্পতি থাকিলে যদি জয় জয় মই মই হয় তেতিয়াহ'লে কিয় তেনেকুৱা অৱস্থা হ'ল এইখিনিক যদি আমি সূক্ষ্মভাৱে বিচাৰ কৰোঁ তেতিয়াহ'লে জ্যোতিষ শাস্ত্ৰটো মই আপোনাক এইখিনিতে উনিকা ধৰি দিওঁ জ্যোতিষ শাস্ত্ৰ কিজানে মানে অপাৰ সমুদ্ৰ আমি ইয়াৰ এক তিল পানীৰো আমি যোগ্য বুলি মই নিজকে বিবেচনা নকৰোঁ গতিকে ইমান অপাৰ সমুদ্ৰ এখনৰ পৰা আমি পানী লোৱাটো সম্ভৱপৰ কথা নহয় তাৰে মাজেদি মোৰ যিখিনি অভিজ্ঞতা সেই অভিজ্ঞতাৰ ফালেদি মই আপোনাক কৈছোঁ যে একাদশত বৃহস্পতি থাকিলে আমি বৃহস্পতিৰ তাৰ বেছিক অৱস্থাটো আমি বিচাৰ কৰিব লাগিব তো মানুহৰ যেনেকৈ এজন মানুহ জন্ম ল'লে শৈশৱকাল হ'ল বাল্যকাল হ'ল যৌৱন পালে বৃদ্ধ অৱস্থা পালে তাৰপিছত মানুহজন ঢুকাই গ'ল মৰিলে ঠিক তেনেকৈ আমাৰ গ্ৰহবিলাকৰো এটা উদিত মানে জন্ম লৈছে তাৰপিছত সি শৈশৱ অৱস্থা পাব বাল্য অৱস্থা পাব বাল্য অৱস্থা পাব যৌৱন অৱস্থা পাব তাৰপিছত গ্ৰহটো বৃদ্ধ হ'ব বৃদ্ধৰ পিছত গ্ৰহটো মৃত অৱস্থাত থাকিব এতিয়া প্ৰশ্ন হ'ল যদি একাদশত বৃহস্পতি যৌৱন অৱস্থাত থাকে মানুহ এজন আমি যেতিয়া যৌৱন অৱস্থাত থাকিম তেতিয়া আমাৰ বহুত শক্তি থাকে বহুত কিবাকিবি থাকে আমি সেই অনুপাতে আমি ছাৰ্ভিচ দিব পাৰিম ঠিক গ্ৰহটো যদি যৌৱন অৱস্থাত আছে তেতিয়াহ'লে তেওঁ সেই মানুহজনক একাদশত বৃহস্পতিৰ যিটো ফল সেইটো দিব পাৰে কাৰণ নৈসৰ্গিকভাৱে বৃহস্পতি হৈছে এটা বৃদ্ধ গ্ৰহ এনেই বৃহস্পতি বুঢ়া গ্ৰহ তাতে যদি বৃহস্পতিটো মৃত অৱস্থাত থাকিল তেতিয়াহ'লে একাদশত বৃহস্পতিৰ কি ফল পাব মৰা মানুহ এজনে কি আমাক বাৰু কি সহায় কৰিব এইটো হৈছে প্ৰথম তাৰপিছত দ্বিতীয় এটা আহিল আমাৰ শয়নাদী দ্বাদশ ভাৱ ফল আমি যেনেকৈ কেতিয়াবা গান গাইছোঁ কেতিয়াবা নাচিছোঁ কেতিয়াবা সভাত আছোঁ কেতিয়াবা আমি টোপনিত আছোঁ এনেকৈ গ্ৰহবিলাকৰো একো একোটা অৱস্থান আছে যদি সেই একাদশত বৃহস্পতিত এইফালে মৃত অৱস্থাত আছে আৰু এইফালে নিদ্ৰিত অৱস্থাত আছে টোপনিত আছে তেতিয়াহ'লে সেই বৃহস্পতি ইনভেলিড নিশ্চয় আমি আৰু কথা পাতিম ইতিমধ্যে ফোন কল এটা আহিছে লৈ লৈছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে হয় মই তেজপুৰৰ পৰা কৈছোঁ কওক কি জানিবলৈ বিচাৰিছে মই মানে কি মোৰ জন্ম মোৰ বিবাহৰ বিষয়ে জানিব বিচাৰিছোঁ আপোনাৰ জন্মৰ সময় তাৰিখ 1987 ছেপ্টেম্বৰ 13 ছেপ্টেম্বৰ 1987 সময় কিমান আছিলে 3 PM 3 PM আৰু ক'ত হৈছিলে জন্ম তেজপুৰ তেজপুৰত জন্ম হৈছিলে হয় বিবাহ সম্পৰ্কে জানিবলৈ বিচাৰিছে নহয় জানো বিবাহ সম্পৰ্কে আৰু চাকৰি বাকৰি বিষয়ে চাকৰিৰ বিষয়ে জানিবলৈ বিচাৰিছে নিশ্চয় আপুনি জানিব পাৰিব হয় আপোনাৰ জন্ম ৰাখি বৃষ ৰাখি আৰু লগ্ন হৈছে মকৰ লগ্ন আপোনাৰ বিবাহ অধিপতি গ্ৰহ হৈছে চন্দ্ৰ চন্দ্ৰ থাকিলে পঞ্চমত আৰু চন্দ্ৰৰ লগত শুক্ৰৰ দৃষ্টি বিনিময় হৈছে তো ইয়াততো আমি ভাবিছোঁ আপোনাৰ প্ৰেম বিবাহৰ যোগ আছে আৰু বিবাহ বহুত দেৰি হ'ব নালাগে
খুব কম সময়ৰ আপোনাৰ বিয়াৰ যোগ আহিব বৰ্তমান দশা চলি আছে ৰাহুৰ দশা ৰাহুৰ অন্তৰ কেতুৰ দশা চলি আছে আপোনাৰ ৰাহু আছে তৃতীয়ত আৰু কেতু আছে আপোনাৰ ভাগ্যস্থানত গতিকে ৰাহুৰ অন্তৰ কেতুৰ দশাত আপোনাৰ মই ভাবোঁ আপোনাৰ 2017ৰ ভিতৰত বিয়াৰ যোগাযোগ আহিব আৰু চাকৰি কিবা সম্ভাৱনা আছে নেকি নিশ্চয় চাকৰিৰ কৰ্মস্থানৰ অধিক বুটিক গ্ৰহ শুক্ৰ শুক্ৰ ভাগ্যস্থানত আছে লগত স্বগৃহী বুধৰ লগত আছে শুক্ৰ যদিও নিশ্চস্থ হৈ আছে তথাপিতো বুধৰ লগত থাকি পেলাই এইটো ৰাজযোগৰ কাৰক হৈছে গতিকে চাকৰিৰ যোগ আছে এইটো তেখেতে চাকৰি পাব নিশ্চয় চেষ্টা কৰি থাকিলে হ'ল চেষ্টা অব্যাহত ৰাখিলে হ'ল পুনৰ ফোন কল এটা আহিছে লৈ লৈছো হেল্ল' হয় কওক কোনে কৈছে ক'ত জন্ম হৈছিলে নলবাৰীত জন্ম হৈছিলে ব্যক্তি তেওঁ নহয় জানো ভৱিষ্যত জীৱন কেনেকুৱা হ'ব চাকৰি কেনেকুৱা হ'ব সেই বিষয়ে জানিবলৈ বিচাৰিছে ল'ৰাৰ জন্ম ৰাশি হৈছে মীন ৰাশি লগ্ন হৈছে তুলা লগ্ন তো কৰ্মস্থানাধিপতি চন্দ্ৰ থাকিলে ষষ্ঠত গতিকে কৰ্মক্ষেত্ৰত আমি ইয়াত অকণমান বাধাৰ যোগ দেখা পাই আছোঁ অৱশ্যে বৃহস্পতি দ্বিতীয়ত থাকি পেলাই নৱমত দৃষ্টি কৰি আছে সেইফালেদি তেখেতৰ কৰ্মযোগ নথকা নহয় কিন্তু কৰ্ম ইমান সোনকালে হোৱাৰ চান্স কম যিটো আমি চৰকাৰী কৰ্ম বুলি কওঁ কিন্তু কৰ্ম বুলি ক'লে কৰ্মস্থানটোতো আৰু জেনেৰেল কৰ্ম থাকে সেইটো কৰ্ম পাব কিন্তু চৰকাৰী যিটো চাকৰিৰ যোগ সেই চৰকাৰী চাকৰিৰ যোগটো অকণমান দিলে হ'ব তাৰপিছত সপ্তমত তেখেতৰ শুক্ৰ আৰু কেতু আছে তো সপ্তমত যদি শুক্ৰ থাকে আমাৰ শাস্ত্ৰত কৈছে সপ্তমত শুক্ৰ থাকিলে ইন ফিউচাৰ নিজৰ চৰিত্ৰক লৈ সমালোচনা হয় গতিকে সেই ক্ষেত্ৰত আমি এখেতৰ ল'ৰাজনক নাৰীৰ পৰা অকণমান দূৰত্ব অৱস্থান কৰাটো আমি ভাল বুলি বিবেচনা কৰিম গতিকে সেই হিচাপে তেওঁ যদি হিচাপে সাৱধানে থাকি পেলাই নিশ্চয় ভাল হ'ব আমি গ্ৰহৰ দশাৰ বিষয়ে কথা পাতি আছিলোঁ গতিকে গ্ৰহৰ অৱস্থানৰ কথা পাতি আছিলোঁ আৰু কেনেকুৱা কেনেকুৱা ধৰণৰ গ্ৰহৰ অৱস্থানবিলাক পোৱা যায় নাই সেইটোৱে আমি যিটো কথা পাতিলোঁ যে এই যিটো আমি ক'লোঁ যে কেতিয়াবা আমি শুইছোঁ কেতিয়াবা আমি নাচ গান কৰিছোঁ কেতিয়াবা সভাত আছোঁ আৰু তাৰপিছত আমাৰ এটা আছে কি আমাৰ এটা গছৰ ফল বুলি আছে আমাৰ যিটো জন্মকুণ্ডলী হয় এই জন্মকুণ্ডলী হৈছে ফিক্স সেইটো আমাৰ কেতিয়াও সলনি নহয় বা আমি সলনি কৰিব নোৱাৰোঁ কিন্তু যেনেকৈ আমি মানুহ মই আধা ঘণ্টা বা এক ঘণ্টা আগত মই ঘৰত আছিলোঁ এতিয়া মই আপোনালোকৰ শ্ব'ত আছোঁ আৰু কেতিয়াবা অলপ পিছত হয়তো মই বেলেগত ক'ৰবাত যাম ঠিক আমি যিটো আমি যেনেকৈ ভ্ৰমণ কৰি থাকোঁ তেনেকৈ গ্ৰহবিলাকৰো গছৰ ফল এটা আছে সেই গছৰ ফলৰ ওপৰতো আমাৰ নিৰ্ভৰ কৰে গতিকে এজন মানুহৰ সামগ্ৰিক দিশখিনি যদি আমি সূক্ষ্মভাৱে বিচাৰ কৰি ক'বলগীয়া হয় তেতিয়াহ'লে আমি জন্মগত সেইটোৰ উপৰিও আমি গছৰ ফলখিনি আমি চাব লাগিব যেনেকৈ যদি আপুনি মানে বাই বাৰ্থ আপুনি এজনী ভদ্ৰ মহিলা আপোনাৰ অন্তৰত কোনো কলুষতা নাই কোনো পাপ ভাৱ নাই কাৰো প্ৰতি হিংসা বিদ্বেষ নাই কিন্তু আপুনি ঘূৰি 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 গৈ এনে এটা ছ'চাইটি পালে যি ছ'চাইটিটো খুবেই বেয়া সেই ছ'চাইটিখিনিত আপুনি সোমাই গ'ল সোমাই যোৱাৰ লগে লগে আপোনাৰ মানসিক অৱস্থাটো কেনেকুৱা হ'ব আপুনি যদি তাত কিবা এটা ভাল কাম কৰিব যায় সেই কামটো আপোনাৰ প্ৰযোজ্য হ'ব নেকি ঠিক এনেকুৱা এটা বিষয়বস্তু আছে আমাৰ শাস্ত্ৰত যে বৃহস্পতি আৰু ৰাহু বৃহস্পতি আৰু ৰাহু যদি একেলগে থাকে আমাৰ এইটো গুৰু চান্দালী যোগ বুলি কয় যে বৃহস্পতি হৈছে গুৰু ৰাহু হৈছে চান্দাল তো প্ৰেক্টিকেলি আমি দেখা পাওঁ যে এজন সৎ মানুহ আৰু এজন অসৎ মানুহক যদি একেলগে থাকিব দিয়া হয় তেতিয়াহ'লে তাতে ৰাজত্ব কৰিব অসৎ মানুহজনে সৎ মানুহজনে আত্মসন্মানৰ খাতিৰত তেওঁ মনে মনে থাকিবলগীয়া হয় বা কোনো ভাল কাম তেওঁ তাত কৰিব নোৱাৰে ঠিক তেনেকৈ আপুনি
ভদ্র মহিলাজনী কোনো পাপ ভাব নথকা মহিলা এজনী গৈ পেলাই যেতিয়া এখন নেষ্টি চোচাইটিৰ মাজত সোমাব তেতিয়া আপোনাৰ ওপৰত সেই নেষ্টি চোচাইটিখনৰ কম বেছি পৰিমাণে আপোনাৰ জীৱনত প্ৰভাৱ পৰিব। আমি এই বিষয়ে আৰু কথা পাতিম গ্ৰহৰ দশাৰ বিষয়ে, কিন্তু এইখিনিতে বিৰতি এটা লোৱাৰ সময় হৈছে। প্ৰিয় দৰ্শক, এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। বিৰতিৰ পিছতে উভতি আহিম, চাই থাকিব মাধুৰিমা। বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শক, মাধুৰিমাত আজি আমি কথা পাতি আছোঁ জ্যোতিষী ডক্টৰ অমিয় কুমাৰ ভট্টাচাৰ্যৰ সৈতে। আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ। হয়, আমি গ্ৰহৰ দশাৰ কথা পাতি আছিলোঁ, বৃহস্পতি আৰু ৰাহুৰ কথা পাতি আছিলোঁ, গুৰু চাণ্ডাল যোগৰ কথা পাতি আছিলোঁ। হয়, এই বিষয়ে আৰু জনাব। সেইটোকে মই কৈছোঁ যে আমি এজন ভাল মানুহ যেনেকৈ এটা বেয়া মানুহৰ সংগত পৰিলে তাৰ এক্টিভিটিজটো কিছু পৰিমাণে হ'লেও স্খলিত হয়, কিন্তু তেওঁ তাৰ পৰা যেতিয়া ওলাই যাব, ওলাই যোৱাৰ পিছত আৰু তেওঁ অৰিজিনেলিটিত আহিব, আকৌ ভাল কাম কৰিবলৈ ল'ব। ঠিক তেনেকৈ এজন বেয়া মানুহ, বেয়া মানুহ এজন গৈ পেলাই যদি, যিটো গছৰ ফলৰ কথা পাতি আছিলোঁ আমি, সেই গছত গৈ পেলাই যদি ভাল জেগা এটাত সোমাই গ'ল, সোমাই গ'লে সেই কম বেছি পৰিমাণে তাতে ভাল ফল দিবলগীয়া হয়, বা নহ'লে সেই নিট্ৰেল হ'বলগীয়া হয়, কাৰণ সি অন্যায় কৰিব নোৱাৰে। তো আকৌ তাৰ পৰা ওলাই গৈ সি তাৰ নিজৰ ৰূপটো ল'ব, কিন্তু সি যদি গৈ আকৌ বেয়াৰ জেগাত পৰে তেতিয়া কিন্তু সি তাৰ উৎপাতটো বেছি আৰম্ভ হ'ব, কাৰণ গোটেইবিলাক বেয়া হ'ল, বেয়াৰতে উৎপাত আৰম্ভ হ'ব, বুজিছে? তো এইটো হৈছে আমাৰ ভাল আৰু বেয়াৰ এটা গোচৰ। এই গোচৰটোৰ ওপৰত বহুত নিৰ্ভৰ কৰে কোনটো গ্ৰহ কেতিয়া ক'ত গৈ কেনেকৈ থাকিব, সেইটো আমি বিচাৰ কৰিব লাগে। তাৰ লগে লগতে আমাৰ বিচাৰ আহে দশা, আমি যিটো গ্ৰহ দশা বুলি কওঁ। মোৰ জীৱনত এনেকুৱা এটা ঘটনা ঘটিছিলে, আমাৰ নমস্য ব্যক্তি এজন আপোনাৰ দৰং ডিষ্ট্ৰিক্টৰ গণেশ্বৰ দেৱাচাৰ্য, গণেশ্বৰ দেৱাচাৰ্যৰ লগত মোৰ খুবেই এটা ভাল সম্পৰ্ক আছিল, যথেষ্ট অভিজ্ঞ এষ্ট্ৰলজাৰ আছিল। তেখেতে এদিন মানে মোৰ লগত কথা পাতোঁতে মানে কৈছিলে, বাপা এনে তেনে কথা, এজন মানুহৰ শনিৰ দশা পৰিছিলে অষ্টমপতি শনিৰ দশা, অষ্টমপতি শনিৰ দশাৰ মানুহে জানে অষ্টমপতি দশাত মানুহৰ মৃত্যু হয়, তেওঁৰ কাৰণে শনি মাৰক গ্ৰহ আছিলে অষ্টমপতি দশাত, গতিকে মানুহজন মৰিব লাগিছিল, কিন্তু মানুহজন নমৰিল। তেতিয়া সেই মানুহজনে ক'লে যে মই কিয় নমৰিলোঁ, মইতো জীয়াই থাকিলোঁ। সেইটোৰ ওপৰত আমি ডিছকাছ কৰোঁতে তেতিয়া মই কৈছিলোঁ যে এই যিকেইটা আমাৰ বেছিক অৱস্থা, শয়ন ভৱত আছেনে মৃত অৱস্থাত আছেনে কি আছে সেইটো, তাতকৈ ডাঙৰ কথা হৈছে কি, আমাৰ শাস্ত্ৰসন্মতভাৱে মৃত্যু আছে অষ্টম প্ৰকাৰ, যেনে বিবাহ আঠ প্ৰকাৰ আছে, মৃত্যু আমাৰ অষ্টম প্ৰকাৰ আছে। কেনেকুৱা অষ্টম প্ৰকাৰ, যে এজন সন্মানীয় ব্যক্তিৰ যদি সন্মানহানি হয় সেই মুহূৰ্তত সেই ব্যক্তিজনে কি বুলি কয়, যে এইটো ঘটনা হোৱাতকৈ মই মৰি নগ'লোঁ কিয়, তাৰমানে নিজৰ মৃত্যুতকৈও সেইটো ডাঙৰ মৃত্যু। এজন বাপেকৰ সন্মুখত যদি তেওঁৰ ল'ৰাটো ঢুকাই যায়, নিজৰ মৃত্যুতকৈও ডাঙৰ মৃত্যু, এনেকৈ কেইবাটাও মৃত্যু ৰোগ আছে। তো সেই আঠটা মৃত্যুৰ ভিতৰত কোনোবা এটা মৃত্যু কিন্তু সেই দশাৰ সময়ত সেই মানুহজনৰ হ'ব। হয় এটা দুৰ্ঘটনা ঘটি পেলাই ছমাহ বিচনাত পৰি থাকিল, নহ'লে হেভি ফাইনেন্সিয়েল লছ হ'ল, নহ'লে পুত্ৰ সুখ পালে, নহ'লে সন্মানত আঘাত পৰিলে, বুজিছে? কিবা এটা নহয় কিবা এটা ফল ভোগ কৰে, কিন্তু আমি মানুহে বুজি পাওঁ মৃত্যু বুলি ক'লে আমাৰ নিজৰ জীৱনটো ওলাই গৈছে। গতিকে আমি দশা এটা বিচাৰ কৰি যেতিয়া আমি মন্তব্য কৰোঁ, সেই মন্তব্য কৰাৰ সময়ত আমি বহুত সাৱধান হ'ব লাগে। আমি সাৱধানতাৰ বিষয়ে কথা পাতিম, কিন্তু এইখিনিতে পুনৰ ফোন কল এটা আহিছে। হেল্ল' হেল্ল' নমস্কাৰ, কোনে কৈছে? হয়, মই ঢেকিয়াজুলিৰ পৰা কৈছিলোঁ। কওক, কি জানিবলৈ বিচাৰিছে? মোৰ বাইদেউৰ বিয়াৰ বিষয়ে জানিব বিচাৰিছোঁ। তেতিয়া হ'ব বিয়া, তাই জানিব বিচাৰিছিলোঁ। জন্মৰ সময়, তাৰিখ? সন্ধিয়া 6:05। ক'ত জন্ম হৈছিলে? ঢেকিয়াজুলিত জন্ম হৈছিলে। তিনি সংখ্যাৰ তেওঁ ব্যক্তি। কেনেকুৱা হ'ব ভৱিষ্যত জীৱন, বিবাহৰ যুগ কেতিয়া আছে? বিবাহৰ এখেতৰ সপ্তমত শনি আছে, শনিটো আমাৰ গ্ৰহৰ বিচাৰক, শনিটো হৈছে সন্যাক গ্ৰহ। গতিকে সপ্তমত যদি শনি থাকে বা চতুৰ্থত যদি শনি থাকে, আমি প্ৰেক্টিকেলি দেখিছোঁ যে সেইবিলাক মানুহৰ বিবাহটো অকণমান লেট হয়, বিলম্ব বিবাহৰ যুগ বুলি কোৱা হয়। কিন্তু তাতেই তেখেতৰ বৃহস্পতি গৈ থাকিলে
আপনার কর্মস্থান হল সপ্তম পুটি হয়েছিল মঙ্গল মঙ্গল থাকলে নবমত তো শনি আর মঙ্গলের ক্ষেত্র বিনিময় হয়েছে তো ক্ষেত্র বিনিময় হলে আমি যেটা ভাবিছিল যে বিবাহটো বিলম্ব হব ইমান সাংঘাতিক বিলম্ব ইয়াত বিবাহটো নহয় গতি এখেতর জেনারেলি 32 বছর মান বয়সের ভিতর বিবাহর যোগটো প্রবল আমি দেখা পাই আছো হয়েছে দশা হিসেবে এখেতর চলি আছে এটা রাহুর দশা তো রাহুর অন্তর চলিছে রাহুর দশাত কি কি হব রাহুর অন্তর শুক্র দশা রাহু আছে তেখেতর একাদশ এই রাহুর দশার ভিতর তেখেতর বিয়া হব গতি 2019 সনের ভিতর তেখেতর এটা কিন্তু বিবাহর যোগ আহিব মানুষের জীবনে তিনবার বিবাহর যোগ আহে এই তিনবার বিবাহর যোগত যদি নিজে অ্যাভেল করা নহয় তেতিয়াহলে সমস্যা হয় গতি এটা তেখেতর বিবাহর যোগ আহিছে গতি চেষ্টা করলে এইখানি সময় 2019 সনের আগস্টর 24 তারিখের ভিতর আমি জেনারেলি এস্ট্রোলজি কৰোতে আমি আমার বিভিন্ন প্রশ্ন আহি পড়ে যে এজন মানুষক আমি কিমান সময় দিব পাৰিম আসলে আপনার জন্মকুণ্ডলীটো মই ভালকে স্টাডি করে যদি আপনাকে দিব লাগে তেতিয়াহলে মই আপনার আধা ঘন্টা 45 মিনিট এক ঘন্টার ভিতর সকলোখিনি কথা কোৱাটো সম্ভব নহয় কারণ আগতে কৈছো যে ইয়াত বহুত বিচার কৰিব লাগে দ্বিতীয়তে মই সাবধানৰ কথাটো মই কব বিচাৰিছো এইটো যে আমি জেনারেলি জ্যোতিষশাস্ত্র বিচার করলে আমি গ্রহবিলাক ভগবানের হাড়িত থৈ পেলাই আমি বিচার করো কিন্তু মোর যেটো অভিজ্ঞতা মোর অভিজ্ঞতা দিয়ে মই বিচাৰি পাইছো যে গ্রহবিলাকৰ অবস্থানটো গ্রহবিলাকৰ চরিত্রটো মানুহৰ ক্ষেত্ৰত মানবীয় চরিত্রের লগত তুলনা কৰিব লাগে আমি সকলেই গালি পাৰো শনিক যে শনি পাপী গ্রহ শনিয়ে মানুষক অন্যায় করে অত্যাচার করে অমুক করে তমুক করে কিন্তু কোনোবা মানুষ যদি আমি প্রশ্ন করি যে আপোনাক শনিয়ে আহি পেলাই কি কৰিছে আপুনি মোক প্রমাণ দিব পাৰিব নেকি দেখাই দিব পাৰিব নেকি তেওঁতো শনিক দেখা নাই মইতো শনিক দেখা নাই কিন্তু শনির ফল আমি ভোগ নকৰা বুলি ক'লেও আমাৰ ভুল হ'ব শনির ফল আমি ভোগ কৰিছো কিন্তু আমি কেনেকে কৰিছো ভায়া মিডিয়া হিউম্যান বিং আমার জীবনত কোনোবা এজন মানুষ আহিল যিজনের কারণে আমার অন্যায় হল যে আমি কব পারি যে ই শনিরূপী হয়ে পেলে মোট অন্যায় করলে শনিয়ে ঠিক শনির পিরিয়ডটো এজন মানুষের দ্বারা আপনার অন্যায় করালে বা বৃহস্পতি আপনার বসাব লাগে সেইখানি সময় এজন মানুষে আপনার বসাই দিলে তো সেইটো আপনার কারণে বৃহস্পতি মাধ্যম হয়ে পেলায় মাধ্যম আমি এই বিষয়ে আর কথা পাতিম কিন্তু পুনের বিরতি এটা লওয়ার সময় হয়েছে প্রিয় দর্শক এইখিনিতে সময় হয়েছে পুনের সময় এটি বাণিজ্যিক বিরতি বিরতির পিছতে উভতি আহিম চাই থাকিব মাধুরিমা বিরতির পিছত মাধুরিমার সেই অংশলৈ আপনাদের স্বাগতম জানাইছো প্রিয় দর্শক মাধুরিমাত আজি আমি কথা পাতি আছো এস্ট্রোলজার ডক্টর অমিয় কুমার ভট্টাচার্যর সহ আহক তার সঙ্গে পুনের কথা পাতো হয় আমি শনির দশার বিষয়ে কথা পাতি আসছিল শনির দশাত আর কেনকা কেনকা ধরনের কি কি ঘটনা হব পারে শনির দশা শনির আন একটা মানে হে আছে শনির সাড়ে হাতি বলে কয় সাড়ে হাতি হচ্ছে যে একটা রাশি বা একটা লগ্ন সেইটোর উপরে যেটা শনিটো ট্রানজিট করে তেতিয়া আমি সেইটো শনির সাড়ে হাতি বলে কোম তারমানে রাশিটোত আড়াই বছর তার আগর রাশিটোর আড়াই বছর আর তার পিছর রাশিটোর আড়াই বছর এই টোটেল সাড়ে সাত বছর এই সাড়ে সাত বছরক আমি শনির সাড়ে হাতি বলে কোম এই শনির সাড়ে হাতিটোত আগর মানে বুড়া বুড়িবিলাকে একটা ফকরা কৈছিলে নিশ্চয় আপনার মনত আছে বোপায়ও বড় বেয়া দিন পড়িল বিপদ আহিলে মূরের উপরে শগুন পার হয়ে গেল আমার একটা আসলে ফকরা সেই মূরের উপরে শগুন পার হয়ে যাওয়ার সেই সিস্টেমটো হয়েছে এই শনির সাড়ে হাতি এই শনির সাড়ে হাতি সময়ত শনিয়ে মানুষক কেউ শুভ ফল নিদিয়ে সি সদায় শুভ ফল দিয়ে আপনার আর্থিক মানসিক শারীরিক তেনেকে আপনার সি নানান ধরনের বিজয়টি ঘটাব কিন্তু যেতিয়া সি গুছি যাব সময় হব তেতিয়া লাস্ট দেড় বছরমান সি আকো অত্যাচার নকরে সি ভাল ফল দিয়ে গতি এইটো হয়েছে শনির সাড়ে হাতি এই সাড়ে হাতিটোর কারণে রিমেডি আছে সেই রিমেডিবিলাক করলে মানুষবিলাকে তার সুফল পাব তারপর শনির উপর যদি আমি মন্তব্য করো আমি সকলে শনিক পাপগ্রহ বলে পেলে শনিক গালি পাড়ি থাকো যে শনি অমুক করলে শনির কারণে তামুক হল শনির কারণে তামুক হল তো আমি তো আগে কৈছো যে ভায়া মিডিয়া হিউম্যান বিং মানুষের জড়িয়ে কামবিলাক করে কিন্তু মূল প্রশ্ন হয়েছে এই যে আমার জন্মকুণ্ডলীত প্রত্যেকটা রাশি বা প্রত্যেকটা লগ্নের বিপরীতে কেটামান শুভগ্রহ থাকে
কেতামান অশুভ গ্রহ থাকে যেনেকে মই মোৰ কিছুমান বন্ধু আছে কিছুমান শত্রু আছে আপোনাৰ তেনে কিছুমান বন্ধু আছে কিছুমান শত্রু আছে তো আপোনাৰ শত্রুখিনি আপোনাক কেনেকৈ হেম্পাৰ কৰিব পাৰি আৰু আপোনাৰ বন্ধুখিনিক আপোনাক কেনেকৈ সহায় কৰিব পাৰে সেইটো হয় গতিকে শনি হয় শনি নৈসৰ্গিক পাপগ্ৰহ মংগল নৈসৰ্গিক পাপগ্ৰহ ৰাহু কেতু নৈসৰ্গিক পাপগ্ৰহ আমি কৈছোঁ কিন্তু ক'লেও প্ৰত্যেকজন মানুহৰ কাৰণে সি অনিষ্টকাৰক গ্ৰহ নহ'বও পাৰে যেনেকৈ আমাৰ সমাজত এজন বেয়া মানুহ কাৰোবাৰ কাৰণে খুবেই ভাল আৰু এজন খুব ভাল মানুহ কাৰোবাৰ কাৰণে খুবেই খুবেই বেয়া ঠিক তেনেকুৱা গতিকে সেই ৰাশিগত বা লগ্নগত পজিশ্যন হিচাপে শনি যাৰ কাৰোবাৰ কাৰণে যদি শনি ভাল হয় এইটোও প্ৰবাদ আছে যে শনি যাৰ ওপৰত সন্তুষ্ট হয় তেতিয়া শনি এটা কি কৰে ৰজা কৰে জয় জয় মই মই কৰে আমি আৰু কথা পাতিম ফোন কল এটা আহিছে হেল্ল' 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 হয় কোনে কৈছে ক'ব কোনে কৈছে আপোনাৰ নামটো কওক আৰু কি জানিবলৈ বিচাৰিছে সেয়া জনাব মানে মোৰ ল'ৰাটোৰ বিষয়ে চাব বিচাৰিছোঁ জন্মৰ সময় তাৰিখ হেল্ল' মোৰ নগাঁৱৰ পৰা কৈছোঁ আপোনাৰ ল'ৰাটিৰ জন্মৰ সময় আৰু তাৰিখ জনাব ল'ৰাটোৰ জন্ম চন হৈছে 1993 চন 1993 চনৰ মাহ কোনটো মাহ আৰু মাহ মানে ভাদ মাহত হৈছে নগাঁৱত জন্ম হৈছে আৰু ভৱিষ্যত জীৱনৰ বিষয়ে জানিবলৈ বিচাৰিছে ভৱিষ্যত জীৱন চাকৰি বা কেনেকুৱা ভৱিষ্যতটো চাওঁ নিশ্চয় নিশ্চয় জনাম এই বিষয়ে সাত সংখ্যাৰ ব্যক্তি তেওঁ নহয় জানো কেনেকুৱা হ'ব ভৱিষ্যত জীৱনটো তেখেতৰ ৰাশি হৈছে বৃক ৰাশি লগ্ন হৈছে মীন লগ্ন মীন লগ্নৰ পঞ্চমত তেখেতৰ শুক্ৰ আছে গতিকে পঞ্চমত শুক্ৰ থাকিলে বিদ্যা বা টকা পইচা এই দিশত তেখেতৰ ভালেই হ'ব শুক্ৰ যদিও দৈত্যসকলৰ গুৰু এখেতৰ কাৰণে শুক্ৰ কিন্তু ফেভাৰেবল প্লেনেট নহয় কিন্তু ৰাশিগত হিচাপে ফেভাৰেবল প্লেনেট ৰাশিৰ পৰা আছে তৃতীয়ত গতিকে তেখেতৰ ভৱিষ্যত জীৱনটো ভাল হ'ব ভাগ্যস্থানত ৰাহু আছে ভাগ্যস্থানত ৰাহু থাকিলে কোনোবা নিজ জাতিৰ মানুহৰ পৰা ভাগ্য উদয় হৈছে বুলি হয় বুলি শাস্ত্ৰই কয় আৰু তেখেতৰ বৃহস্পতি আছে সপ্তমত গতিকে চাকৰিতকৈ তেখেতৰ ব্যৱসায়ৰ জৰিয়তে বেছি ভাগ্য উন্নতি হ'ব বুলি পেলাই আমি বিবেচনা কৰোঁ কাৰণ কৰ্মপতি বৃহস্পতি বৃহস্পতি সপ্তমত থাকিলে লগত ভাগ্যপতি মংগল আছে ৰাজযোগৰ কাৰক হৈ আছে গতিকে ব্যৱসায়ৰ জৰিয়তে তেখেতৰ বেছি ভাল হ'ব সেইবুলি এইটো নহয় যে তেখেতৰ কৰ্ম চাকৰি নাই চাকৰি যোগেদিও আছে কিন্তু বিবাহৰ ক্ষেত্ৰত সপ্তমত মংগল আছে আৰু বৃহস্পতি আছে সপ্তমত মংগল থাকিলে এইটো মাংগলিক যোগ বুলি কোৱা হয় কিন্তু এছাম পণ্ডিতে ক'ব যে লগত বৃহস্পতি আছে কাৰণে মাংগলিক যোগটো কটা যাব কিন্তু মই মোৰ বিবেচনাত মই এইটো ক'ব বিচাৰোঁ বেয়াবিলাকৰ ফল মানুহে পটকৈ পায় ভালবিলাকৰ লাহে লাহে পায় গতিকে মংগল আৰু বৃহস্পতি একেলগে থাকিলে যদিও খণ্ডন হ'ব বুলি ভবা যায় তথাপিতো মই চাজেষ্ট কৰিম যে ইয়াত মংগলৰ প্ৰতিকাৰ কৰাটো দৰকাৰ আৰু এখেতে যদি 21টা মংগলবাৰে গণেশ মন্দিৰত 21 গুচিকৈ যদি চাকি জ্বলায় 6টা লাইনত প্ৰথম লাইনত এটা দ্বিতীয় লাইনত দুটা এনেকৈ 6টা লাইনত যদি তেখেতে চাকি জ্বলায় 21টা মংগলবাৰে তেখেতে জীৱনত বহুত ভাল ফল পাব নিশ্চয় আৰু হয় আপুনি অনুষ্ঠানটিলৈ আহিলে ইমানখিনি কথা জনালে তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ হাতত সময় একেবাৰেই নাই জানিবলগীয়া বহুতো কথা আছিল যদিও আজিলৈ আপোনাৰ ওচৰৰ পৰাই কিন্তু বিদায় ল'ব লাগিব অনুষ্ঠানটিলৈ অহাৰ বাবে ধন্যবাদ জনাইছোঁ ময়ো এই সুযোগতে মোক আপোনালোকৰ অনুষ্ঠানত মতাৰ কাৰণে আপোনালোকক অভিনন্দন জনাইছোঁ কৃতজ্ঞতা জনাইছোঁ আৰু মোৰ দৰ্শক শ্ৰোতাসকলক মই আন্তৰিক শুভেচ্ছা জনাইছোঁ যদি কিবা ভুল হৈছে আপোনালোকে নিজৰ মাজৰ এজন বুলি পেলাই ক্ষমা কৰি দিব নমস্কাৰ ধন্যবাদ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি নিশ্চয়কৈ তেওঁৰ পৰা আপোনালোকেও গ্ৰহৰ দশাৰ বিষয়ে বহুতো কথা জানিবলৈ পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা এইখিনিতে আপোনালোকৰ ওচৰৰ পৰা মই ৰেখাই বিদায় লৈছোঁ ধন্যবাদ